নমস্কাৰ বন্ধুসকল, মই হেক্টৰ স্বৰ্গীয়াত আকৌ আহিছোঁ আপোনালোকৰ মত এটি ভিডিঅ'টোলৈ। ভিডিঅ'টি আপুনি আশা কৰোঁ প্ৰথমৰ পৰা শেষলৈকে চাব। ভিডিঅ'টি খুবেই ইম্পৰ্টেণ্ট। মই প্ৰথমতে ধৰক ক'বলৈ আহিছোঁ আমি কি কৰোঁ, ৰিফ্ৰেছ কিয় কৰোঁ। বন্ধুসকল, আমি ধৰক কম্পিউটাৰটো অন কৰোঁ, অন কৰাৰ লগে লগে সকলো দেখিছে ৰিফ্ৰেছ কৰোঁ। আমি দেখাক দেখিয়ে আমি ৰিফ্ৰেছ কৰিছোঁ, যে আমি আমাক শিকাওঁতে এনেকৈ কৈছিলে যে ৰিফ্ৰেছ কৰিব লাগে, তো আমিও কি কৰিছোঁ এনেকুৱা ধৰণে ৰিফ্ৰেছ কৰিছোঁ। তো ৰিফ্ৰেছ কৰাৰ কাৰণ হৈছে, মই আপোনালোক আজি কওঁ যে ৰিফ্ৰেছ কৰিলে কি হয়। আমি কম্পিউটাৰটো অন কৰাৰ পিছতে যে ৰিফ্ৰেছ কৰোঁ, ৰিফ্ৰেছ কৰাৰ কাৰণ হৈছে যে ৰিফ্ৰেছ কৰিলে যিটো আমাৰ ৰেম আছে, ৰেম আমি ৰেণ্ডম একচেছ মেমৰি বুলি কওঁ। ৰেমটো, ৰেমৰ ফুল ফৰ্ম হৈছে ৰেণ্ডম একচেছ মেমৰি, RAM, ৰেণ্ডম একচেছ মেমৰি। তো কি হয়, আমি এনেকুৱাকৈ ৰিফ্ৰেছ কৰিলে আমাৰ যিটো ৰেম আছে, ৰেমটো আমাৰ কি হয়, যিখিনি আপোনাৰ ৰেমটো আমাৰ কি হ'ব, ক্লিয়াৰ হৈ যাব। ধৰক আমি ৰিফ্ৰেছ নকৰি পিনে যদি যিকোনো এটা এপছ আমি অ'পেন কৰোঁ, তো কি হয়, এপছটো আপোনাৰ কি হয়, আপোনাৰ অ'পেন কৰোঁতে অলপ শ্ল' হয়, বা কেতিয়াবা ধৰক আপোনালোকে ফটোশ্বপত কাম কৰে, বা ফটোশ্বপত কাম কৰিলে আপোনাৰ কি হ'ব পাৰে, আমাৰ আপুনি কাম কৰি ভাল নাপাব, আপোনাৰ শ্ল' হ'ব, মানে আপোনাৰ আপোনাৰ ছিষ্টেমটো কি হ'ব, আপোনাৰ শ্ল' হ'ব। যেনেকৈ আপোনাৰ ফোন মেমৰি, যদি মোবাইলত যদি ফোন মেমৰি ফুল থাকে আপোনাৰ কি হয়, তেতিয়া আপোনাৰ মোবাইলটো অলপ শ্ল' হয় কেতিয়াবা, কিছুমান ফোন আপোনাৰ হেং হৈ যায়। তো কি হয়, আমাৰ কম্পিউটাৰটো কি হয়, আমি যদি কম্পিউটাৰটো অন কৰি পিনে যদি ৰিফ্ৰেছ নকৰোঁ, তো কি হয়, আমাৰ তেনেকুৱা ধৰণৰ শ্ল' হ'ব পাৰে। তাৰোপৰি মই আপোনালোক নেক্সট ইয়াৰে আগৰ ভিডিঅ'টিত দেখিছিলোঁ যে কৈছিলোঁ যে আপোনাৰ শ্ল' কিহৰ কাৰণে হয় কম্পিউটাৰটো। মই কৈছিলোঁ যে তাত এণ্টিভাইৰাছ ইনষ্টল কৰিব লাগে, কিয়নো এণ্টিভাইৰাছ ইনষ্টল নকৰিলে কি হয়, বিভিন্ন ৱেবছাইটৰ পৰা ভাইৰাছ আহে, বা বিভিন্ন পেন ড্ৰাইভ বা এনেকুৱা ধৰণৰ পৰা মেমৰি কাৰ্ডৰ পৰা ভাইৰাছ আহে, আৰু ভাইৰাছ আহি পিনে কি হয়, আপোনাৰ ভাইৰাছটো কম্পিউটাৰত সোমাই যায়, যাৰ ফলত আমাৰ কি হয়, কম্পিউটাৰটো শ্ল' হৈ যায়। তো ঠিক তেনেদৰে এইটো এটা আমাৰ পাৰ্ট হৈছে যে আমি কি কৰিব লাগে, কম্পিউটাৰটো অন কৰি আমি ৰিফ্ৰেছ কৰিব লাগে। ৰিফ্ৰেছ কৰিলে কি হয়, আমাক ৰেমটো ক্লিয়াৰ হৈ যায়। ৰেমত যিখিনি আপোনাৰ ডেড ফাইল থাকে বা তেনেকুৱা ধৰণৰ শ্বৰ্টকাট আপোনাৰ ভাইৰাছ লাগি যায়, এইবিলাক আমাৰ তাৰ ক্লিয়াৰ হৈ যায়। তাৰোপৰি আমি কি কৰিব পাৰোঁ, ডেড ফাইলবিলাক আমি কি কৰিব পাৰোঁ, আমি ডিলেট কৰাৰ কাৰণে এটা কি আছে, আমাৰ শ্বৰ্টকাট আছে। তো কি কৰি আমি প্ৰথমে আমি ষ্টাৰ্ট মেনুত যাম। ষ্টাৰ্ট মেনুত গৈ পিনে ইয়াতে দেখিছে আপোনাৰ চাৰ্চ বাৰ আছে, চাৰ্চ বাৰত আমি কি কৰিম, তাতে আমি টাইপ কৰিম পাৰ্চেণ্টেজ দেখিম, তাৰপিছতে আমি টাইপ কৰিম TEMP, টেম্প ফাইল। আমি ইয়াক টেম্প ফাইল বুলিও ক'ব পাৰোঁ বা ডেড ফাইল বুলিও ক'ব পাৰোঁ। আমি লিখিম পাৰ্চেণ্টেজ দিম, তাৰপিছতে TEMP বুলি আমি টাইপ কৰিম, তাৰপিছতে আকৌ পাৰ্চেণ্টেজ দিম, দেন আমি এণ্টাৰ কৰিম। তো এণ্টাৰ কৰিলে দেখিব এনেকুৱা ধৰণৰ ডেড ফাইল আছে। মই সদায় আপোনাৰ ডেড ফাইলবিলাক ডিলিট কৰোঁ, তো ইয়াতে বেছি ডেড ফাইল নাই, তো এইবিলাক দেখিছে আপোনালোকে স্ক্ৰীণত দেখিছে কিছুমান ডেড ফাইল আছে, এই ডেড ফাইলবিলাক আমি ডিলিট কৰিম। তো তাৰ কাৰণে কি কৰিম, আমি অল ছিলেক্ট কৰি ল'ম, তাৰপিছতে আমি ডিলেট অপশ্যনত গৈ পিনে ডিলেট কৰি দিম। তো দেখিছে ইয়াতে 12টা আপোনাৰ আইটেম আছে, ডেড ফাইল আছে, তো দেখিছে ইয়াতে ডিলিট হৈ গৈছে, 13 MB আপোনাৰ ডেড ফাইল আছিল। দেখিছে ইয়াতে কিছুমান ফাইল আছে যিবিলাক আমি ডিলিট কৰিব নোৱাৰোঁ, সেইবিলাক থাকিয়ে যায়। তাৰোপৰি মই আপোনাক আকৌ কিছুমান আজি শ্বৰ্টকাট দেখুৱাইছোঁ, ধৰক আপোনালোকে চাই থাকক। তো আমি কি কৰিব, আমি প্ৰায় সকলে যিসকলে কম্পিউটাৰ শিকি আছে বা তেওঁলোকে কি কৰে, আমি ধৰক মাইক্ৰ'ছফ্ট ৱৰ্ডত কাম কৰিম, তো তেওঁলোকে কি কৰে, মাইক্ৰ'ছফ্ট ৱৰ্ড অ'পেন কৰাৰ কাৰণে কি কৰে, ষ্টাৰ্টত যায়। ষ্টাৰ্টত গৈ পিনে অল প্ৰগ্ৰেমত গৈ পিনে আমি কি কৰোঁ, মাইক্ৰ'ছফ্ট অফিচত যাওঁ। অফিচত গৈ পিনে আকৌ ৱৰ্ডত আমি ক্লিক কৰি পিনে এনেকুৱা ধৰণে আমি মাইক্ৰ'ছফ্ট ৱৰ্ডটো আমি অ'পেন কৰোঁ। কিন্তু আমি তেনেকুৱা নকৰি কি কৰিব পাৰোঁ, এটা শ্বৰ্টকাট, বহুত এটা শ্বৰ্টকাট আছে, যেনেকৈ আমি 2 ছেকেণ্ডত আমি ৱৰ্ডটো অ'পেন কৰিব পাৰোঁ। তো আহক আজি মই আপোনালোকক দেখুৱাম যে কেনেধৰণে আমি 2 ছেকেণ্ডত আমি শ্বৰ্টকাটকে আমি ৱৰ্ড অ'পেন কৰিব পাৰোঁ। তো আহক, তাৰ কাৰণে আমি কি কৰিম, আমি জাষ্ট কীবোৰ্ডত আমি প্ৰেছ কৰিম উইন কি প্লাছ আৰ। উইন কি মানে হৈছে উইণ্ড' কি আৰু আৰ আমি যদি প্ৰেছ কৰিম, তেতিয়া কি হ'ব, এনেকুৱাকৈ এখন চাৰ্ট আহিব। তো চাৰ্টত আমি কি কৰিম, যদি আমি মাইক্ৰ'ছফ্ট ৱৰ্ড অ'পেন কৰিব ওলাইছোঁ, তো চাৰ্টত আমি লিখিম WINWORD, উইনৱৰ্ড। দেখিছে মই ইয়াতে উইনৱৰ্ড লিখিছোঁ, তাৰপিছতে অ'কে কৰি দিছোঁ। তো দেখিছে আমাৰ দুই ছেকেণ্ড লাগিছে, 2 ছেকেণ্ডত আমাৰ কি হৈছে, ৱৰ্ডটো অ'পেন হৈ গৈছে। তো আকৌ ছেম ধৰক এক্সেল, আমি এক্সেলত কাম কৰিম, তো এক্সেলৰ কাৰণে আমি কি কৰিব পাৰোঁ, আমি এক্সেলৰ কাৰণে বহুতে কি কৰে, ষ্টাৰ্টত যায়, অল প্ৰগ্ৰেমত যায়, তাৰপিছতে কি কৰে, মাইক্ৰ'ছফ্ট অফিচত গৈ পিনে এক্সেলটো লৈ পিনে তাৰপিছতে এনেকুৱাকৈ এক্সেলটো অ'পেন কৰে। কিন্তু আমি কি কৰিব পাৰোঁ, আপোনালোকে চাওক, 2 ছেকেণ্ডত মই এক্সেলটো অ'পেন কৰি দেখিম আপোনালোকৰ মুখত। তো আমি তাৰ কাৰণে কি কৰিম, আমি ছেম ফৰ্মুলা আমি কি কৰিম, উইন কি প্লাছ আৰ আমি প্ৰেছ কৰিম, তাৰপিছতে আমি কি কৰিম, মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কাৰণে আমি উইনৰ লিখিছিলোঁ, তো আমি এক্সেলৰ কাৰণে কি কৰিম, এক্সেল লিখিম, ই
XCEL Excel বুলি লিখিম তাৰছতে আমি এন্টাৰ কৰিম তো দেখিছে বন্ধুসকল দুই সেকেন্ডত আমাৰ কি হৈছে এক্সেল টো আপোনাৰ ওপেন হৈ গৈছে তো তাৰ ওপৰে আমি কি কৰিব পাৰো ধৰক কিছমান শর্টকাট আছে ধৰক আমি ওয়ার্ড টো শিকি আছো জি কোলে শিকি আছে তে লগৰ ভাবে বিহেকে তে লগক মই কৈছো ধৰক আমি কি কৰিম ওয়ার্ড টো ওপেন কৰিম এতে এক্সেল আছেলে ওয়ার্ডৰ কাৰণে আমি WINWORD উইনৱৰ্ড উইনৱৰ্ড বুলি লিখিম তাৰ পিছতে ওকে কৰি দিম সৰি টু বিলপ ফুল হৈ গ'ল ওয়ার্ডৰ কাৰণে আমি কি কৰিম উইনকি প্লাছ আৰ্ম কৰিম তাৰপিছতে আমি কি কৰিম তাতে WINWORD উইনৱৰ্ড লিখিম তাৰপিছতে এণ্টাৰ কৰি দিম দেখিছে কেনেকুৱাকৈ আপোনাৰ দুই ছেকেণ্ডত অপেন হৈ গৈছে ৱৰ্ডটো তাৰপিছতে আমি কি কৰিম ধৰক আমাক যেতিয়া কম্পিউটাৰ শিকাইছিলে ধৰক আমি টেক্স ইনক্ৰিজ কৰিব লাগে টেক্স কালাৰ ফন কালাৰ দিব লাগে তো ধৰক যিকোনো আমাক টেক্স কালাৰ লিখিব দিছে ধৰক মই নামটো লিখি দিছোঁ মোৰ চেনেলটোৰ নাম লিখি দিছোঁ কম্পিউটাৰ এডুকেশ্যন এণ্ড টেকনলজি কম্পিউটাৰ এডুকেশ্যন এণ্ড টেকনলজি মই লিখিছোঁ আপোনালোকে স্ক্ৰীণত দেখিছে তো আমাক কি কৰিছে এইটো ধৰক এনেকৈ লিখিছিলোঁ আমি তাৰপিছতে বল কৰিব লাগিলে বল কৰিছিলোঁ চাইজটো ডাঙৰ কৰিবৰ কাৰণে আমি এনেকৈ ডাঙৰ কৰিছিলোঁ মানে কি হয় মই ক'ব বিচাৰিছোঁ যে যিকোনো আমি ৱৰ্ডত প্ৰথমতে শিকোৱাৰ কাৰণে আমি কি কৰিম এনেকুৱাকৈ টাইপ কৰি লৈছিলোঁ তাৰপিছতে কালাৰ দিব লাগিলে কালাৰ এপ্লাই কৰিব পাৰোঁ বল কৰিব লাগে বল কৰিব পাৰোঁ কিন্তু আমি কি কৰিম এনেকুৱা ধৰণে যিকোনো আমি টাইপ নকৰি পিনে আমি কি কৰিব পাৰোঁ বাই ডিফল্ট বন্ধুসকল বাই ডিফল্ট আমি টেক্সট উলিয়াব পাৰোঁ আৰু সেই টেক্সটখিনিতে আমি কিছুমান কালাৰ দিব পাৰোঁ বা যিকোনো এপ্লাই কৰিব পাৰোঁ বাই ডিফল্ট টেক্সটৰ কাৰণে আমি কি কৰিম ইকুৱেল দিম ইকুৱেল দি পিনে আমি তাতে টাইপ কৰিম RANB ৰেন এই ৰেনটো আমি কেপিটেলতো লিখিব পাৰোঁ স্মলতো লিখিব পাৰোঁ ৰেন বুলি লিখিম তাৰপিছতে কি কৰিম আমি ব্ৰেকেট ষ্টাৰ্ট আৰু ব্ৰেকেট ক্লজ কৰিম তাৰপিছতে এণ্টাৰ কৰিম তো ইয়াতে আপোনালোকে দেখিছে যে বহুতখিনি বাই ডিফল্ট টেক্সট আহিয়ে গৈছে মানে আল্টিমেটলি এইটোৱে বুজাই বিচাৰিছোঁ যে আমি কোনো ধৰক টেক্সট বাই বাই টাইপ কৰি থাকিব দৰকাৰ নাই আৰু আমি যদি ধৰক এডুকেশ্যনেল পাৰ্পাছ আমি শিকি আছোঁ তো শিকাৰ কাৰণে আমি আমাক টেক্সট লাগে প্ৰথমতে সেই টেক্সটখিনি আমি কি কৰিব পাৰোঁ এনেকৈ বাই ডিফল্ট টেক্সট উলিয়াব পাৰোঁ এতিয়া ধৰক আমি ইয়াতে যিকোনো কৰিব লাগে কালাৰ এপ্লাই কৰিব লাগে কালাৰ এপ্লাই কৰিম বা বল কৰিব লাগে বল কৰিব পাৰিম বা ইটালিক কৰিব লাগিলে ইটালিক কৰিব পাৰিম মানে এনেকুৱা ধৰণে আমি বাই ডিফল্ট টেক্সট উলিয়াই পিনে আমি যিটো লাৰ্ণিং অৱস্থাত আমি এনেকুৱা ধৰণে শিকি থাকিব পাৰোঁ আমি এনেকুৱাকৈ শিকিব পাৰোঁ তো ধৰক আৰু কিছুমান শ্বৰ্টকাট আছে মই আপোনালোকক দেখুৱাম সেইটো হৈছে ধৰক কম্পিউটাৰটো আমি অফ কৰিব লাগে শ্বাটডাউন কৰিব লাগে তো শ্বাটডাউনৰ কাৰণে আমি কি কৰোঁ ষ্টাৰ্টত যাওঁ ষ্টাৰ্টত গৈ পিনে ইয়াতে এডাল কাৰ আছে দেখিছে ইয়াতে চুইচ ইজাৰ আছে লগ অফ আছে ৰিষ্টাৰ্ট আছে ৰিষ্টাৰ্ট কৰিলে আমি ৰিষ্টাৰ্টত ক্লিক কৰিম শ্বাটডাউন কৰিব লাগিলে আমি ইয়াতে শ্বাটডাউনত ক্লিক কৰিম কিন্তু আমি কি কৰিব পাৰোঁ আমি মাউচৰ ব্যৱহাৰ নকৰাকৈ কীবৰ্ডতে আমি কি কৰিব পাৰোঁ আমাৰ কম্পিউটাৰটো বা লেপটপটো অফ কৰিব পাৰোঁ তাৰ কাৰণে আমি কি কৰিম বন্ধুসকল আপোনালোকে চাওক তাৰ কাৰণে আমি কি কৰিম জাষ্ট আমি কি কৰিম অল্টাৰ আৰু F4 অল্টাৰ প্লাছ F4 যদি আমি ক্লিক কৰোঁ তো কি হ'ব আপোনালোকে চাই থাকক অল্টাৰ আৰু F4 যদি আমি ক্লিক কৰোঁ এখন এনেকুৱাকৈ শ্বাট আহিব তো যদি শ্বাটডাউন লাগে ইয়াতে শ্বাটডাউন আছে অকে কৰি দিম ৰিষ্টাৰ্ট লাগিলে আমি ৰিষ্টাৰ্ট কৰি দিম এনেকুৱা ধৰণে আমি কৰিব পাৰোঁ মানে কি হয় আমি মাউচৰ ব্যৱহাৰ নকৰাকৈ আমি ষ্টাৰ্টত গৈ পিনে আমি এনেকৈ অফ নকৰাকৈ ডাইৰেক্ট কি কৰিব পাৰোঁ মাত্ৰ অল্টাৰ আৰু F4 আমি প্ৰেছ কৰিম এনেকুৱাকৈ এখন শ্বাট আহিব আমি এনেকুৱাকৈ অফ কৰিব পাৰোঁ তো বন্ধুসকল আজি দেখিছে যে মই আপোনালোকক দেখুৱালোঁ যে আমি ৰিফ্ৰেছ কিয় কৰোঁ বা ডেড ফাইল কেনেকৈ ডিলিট কৰিব লাগে সেইটো দেখুৱালোঁ ডেড ফাইল কিয় ডিলিট কৰিব লাগে সেইটো ক'লোঁ তাৰোপৰি ৱৰ্ডটো আৰু এক্সেলটো আপোনাৰ দুই ছেকেণ্ডত কেনেকৈ অপেন কৰে সেইটো দেখালোঁ তাৰোপৰি শ্বাটডাউন কেনেকৈ কৰে শ্বৰ্ট আপোনাৰ মাউচ ব্যৱহাৰ নকৰাকৈ সেনেকুৱাকৈ দেখিলোঁ তো ভিডিঅ'টি আজি এইখিনিয়ে বন্ধুসকল মই আপোনালোকক আগলৈকে দেখুৱাই থাকিম কিছুমান ধৰক এক্সেলৰ আপোনাৰ এক্সেল কেনেকৈ কৰে এক্সেলৰ ধৰক চাম কেনেকৈ কৰে মিন মিড আপোনাৰ টোটেল কেনেকৈ ওলায় ধৰক GST কেনেকৈ লগায় এই সকলোবিলাক দেখুৱাই থাকিম তো আজিলৈ ভিডিঅ'টি এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টি আপোনালোকে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ এইখিনিয়ে বন্ধুসকল ধন্যবাদ জয় আই অসম।